আজি আকৌ এটা আনবক্সিং ৰ ভিডিও আপোনাৰ ওচৰলৈ লৈ আহিছো। তো আজি আনবক্সিং টো হ'ব এটা টেপ ডাই সেট। এতিয়া টেপ ডাই আপুনি হয়তো থাম্বনেইলত দেখিছে, হয়তো আপুনি জানে নাইবা আপুনি নাজানিব পাৰে যে ইয়াৰ কাম কি। ঠিক আছে, তো ভিডিওটো চাই থাকক, আপুনি গম পাই যাব ইয়াৰ কাম কি। তো এইখন হৈছে বিলখন আৰু ইয়াৰ প্ৰাইচটো আপোনাৰ এইটো 1049। আৰু যদি আপোনাক বস্তুটো লাগে তেতিয়াহ'লে মই ডেছক্ৰিপশ্যনত লিংক দি দিম, তাৰ পৰা আপুনি কিনি ল'ব। ঠিক আছে, তো এতিয়া পেকেটটো আমি কাটি লওঁ। আৰু পেকেট কাটোতে সদায় মনত ৰাখিব যাতে বিলখন একো নহয়। মোৰ চৰ্দি লাগি আছে, সেইকাৰণে মাতটো অলপ বেলেগ পাব, তো তাৰ কাৰণে ক্ষমা কৰি দিব। তো এইটো হৈছে টেপ ডাই চেটটো। ঠিক আছে, তো ইয়াৰ ওপৰত আপোনাৰ পলিথিন লগোৱা আছে, খুলি লওঁ। তো এইবিলাকক কোৱা হয় টেপ, মানে এইবিলাক আপোনাৰ কি কয় পেকেটিং কৰা টেপ নহয়, এইবিলাক হৈছে আপোনাৰ থ্ৰেড কটা টেপ। তো টেপে কি কৰে, টেপে আপোনাৰ ইণ্টাৰনেল থ্ৰেড কাটে, মানে আপুনি যদি কিবা হোলৰ ভিতৰত থ্ৰেড কাটিব বিচাৰে তেতিয়াহ'লে সেইটো আপুনি তাত থ্ৰেড কাটিব পাৰে। ঠিক আছে, তো ইয়াত বিভিন্ন ধৰণৰ চাইজ আছে, এইটো একেবাৰে সৰু টেপ, কোৱালিটিটো দেখাত ভালে কিন্তু বহুত হেভি কামৰ কাৰণে নহয়, সৰু সুৰা কামৰ কাৰণে। ঠিক আছে, এইবিলাকক কোৱা হয় ডাই, এইবিলাকে আপোনাৰ এক্সটাৰনেল থ্ৰেড কাটে। ঠিক আছে, তো ডাই আপোনাৰ কেইটা দিছে, 1 2 3 4 5 6 7 8 9টা, 9টা আপোনাৰ ডাই দিছে। তো টেপ দিছে 1 2 3 4 5 6 7 8 9, 9টা টেপ। আৰু এইটো হৈছে টেপৰ ৰেঞ্চ। ঠিক আছে, এইটো টেপ ৰেঞ্চ বুলি কয়। ইয়াত আপোনাৰ এনেকৈ এডজাষ্ট কৰি ল'ব লাগিব, এইটো আপোনাৰ এনেকৈ লগাই এনেকৈ, তাৰপিছত ইউজ কৰে। এইবিলাক বস্তু বহুত সাৱধানে ৰাখিব লাগিব, যদি ক'ৰবাত ঠেকা চেকা খাই এনেকৈ যদি পেলাই গৈ থাকোঁ তেতিয়াহ'লে সোনকালে নষ্ট হৈ যাব। তো কোৱালিটিটো একেবাৰে ভাল বুলিও ক'ব নোৱাৰি, কিন্তু যিটো দাম সেইটো দামত ঠিক আছে। আৰু টেপ ডাইৰ ওপৰত মই বিতংভাৱে ভিডিঅ' বনাই দিম বাৰু, সেইটো আপুনি টেনশ্যন ল'ব নালাগে। এইটো ডাই আপোনাৰ ইয়াত ফিটিং হয়। টাই ফিটিং হয়, তাৰপিছত ইয়াত এইটো স্ক্ৰু আছে, তো স্ক্ৰু দি টাইট কৰিব লাগিব, তাৰপিছত ইউজ কৰা যায়। আপোনাক যদি বস্তুটো লাগে মই ডেছক্ৰিপশ্যনত লিংক দি দিম, আপুনি এতিয়াও ল'ব পাৰে, নাইবা আপুনি অলপ দুদিনমান ৱেইট কৰি পেলাই ৰিভিউ ভিডিঅ'টো চাই পেলাই কোৱালিটি গম পায় তাৰপিছত আপুনি বস্তুটো ল'ব পাৰে। তো আজিৰ ভিডিঅ'টো ইমানে, যদি আপুনি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।